এই ইহঁত দুটা ক'ত গ'ল? আরে মেস কোট বস, মই আছো নহয়। ও ৰ, তই তোৰ ক'ত আছিলি বে? এইয়া বস, মাল মাল আছে ইয়াত, মাল মাল ঠিক কোৱা বে। কাহিনীটো কৈ যা। Yeah.
बढ़िया भाल काम कर तहते थैंक यू बस थैंक यू हेरी नए बस और दुटाम मक्किल आसे ठीक है क्या एक माथा मार लगे अरे बस गिल হেল্ল' বন্ধুসকল মই বংকিম ৰাভা আজি কেমেৰাৰ সন্মুখত অহাৰ কাৰণ এটাই যে যিবিলাক মোৰ স্থানীয় ভিউৱাৰ আছে তেওঁলোকলৈ এটা ভাল খবৰ আছে আৰু ভাল খবৰটো হ'ল এইবাৰ আমি মৌমান লাইব্ৰেৰী এণ্ড স্পৰ্টছ ক্লাবে বিহুৰ ৰূপালী জয়ন্তী বৰ্ষ পাতিবলৈ ওলাইছোঁ মে'ৰ 14-15 তাৰিখ বিশেষকৈ 15 তাৰিখে আমাৰ বিশেষ অতিথি বিশিষ্ট অতিথি আছে আমার মরমর বজ্রদা আর রাজশ্রী শইকীয়া তো মই মোর স্থানীয় ভিউয়ারখিন নিমন্ত্রণ জানালো যে আহক সিদিনাখন একেলগে মৌমান বকো মৌমান ফিল্ডত লগ পাম বিহু চাম গান চাম নাচিম একেলগে লগ পাম এনজয় করিম আহিব প্লিজ